অসম ডনবস বিশ্ববিদ্যালয়ৰ শিক্ষার্থী শিক্ষকৰ সাফল্য বিশ্ববিদ্যালয়খনৰ ছয়গৰাকী শিক্ষার্থী আৰু দুজন পৰামৰ্শদাতাৰে গঠিত আঠজনীয়া এটা দলে বিশেষ সফলতা লাভ কৰিলে স্মার্ট ইন্ডিয়া হেকাথনত জেলা ডিভিশনে ভারত সরকারের গৃহ আর নগর মন্ত্রালয়ে অনুষ্ঠিত করেছিল এই স্মার্ট ইন্ডিয়া হেকাথন ছয়জনীয়া শিক্ষার্থীর দলটোয়ে সাজেস্ট এ সলিউশন টু প্রেডিক্ট দ্য লোকাল ইম্প্যাক্ট অফ আর্বান ফ্লাডিং ইন মেজর সিটি শীর্ষক বিষয়টুক লৈ কেন্দ্রীয় সরকারের পৰা লাভ করে স্টার্ট আপ পুঁজি আনহাতে বিশ্ববিদ্যালয়খনৰ ডক্টর প্রফুল সাংমাই নামৰ শিক্ষকজনে উত্তর পূবৰ ভিতৰতে প্ৰথমবাৰলৈ লাভ করে ন্যাশনেল টেকনিক্যাল টিচার্স অ্যাওয়ার্ড 2022 হৈছিলে 2017ত প্ৰথমবাৰ লঞ্চ হৈছিলে ইণ্ডিয়ান গভৰ্ণমেণ্টৰ পৰা বা এ আই চি টি স্পনচৰ কৰিছিলে সেইটো তো আমি 2017ৰ পৰাই আমি প্ৰত্যেক বছৰে এতিয়ালৈকে আমি প্ৰাইজ পাই আহি আছোঁ এই প্ৰতিযোগিতাত আৰু এইবাৰো ঠিক আগৰ পাঁচ বছৰৰ ধৰণে আমি এইবাৰো আমি প্ৰাইজ পাবলৈ সক্ষম হৈছোঁ তো এই কম্পিটিশ্যনটোত বেচিকেলি পাঁচটা ষ্টেজত ইভেল্ট মানে প্ৰাইজটো দিয়া হয় পাঁচটা ষ্টেজত মানে পাঁচটা ষ্টেজৰ পিছত প্ৰাইজটো দিয়া হয় প্ৰথম হ'ল আইডিয়েশ্যন ফেজ ইয়াতে যেনেকৈ ছাৰে অলৰেডি মেনশ্যন কৰিলে 30,000টা টীমে অলৰেডি অল অভাৰ ইণ্ডিয়া তেওঁলোকে প্ৰব্লেম ষ্টেটমেণ্টৰ এগেইনষ্টে নিজৰ নিজৰ চলিউশ্যন প্ৰভাইড কৰিছিলে তাৰে ভিতৰত 1938 টীমছ ফাইনেল গ্ৰেণ্ড ফিনালেৰ কাৰণে ছিলেক্ট হৈছিলে আৰু তাৰ ভিতৰত আমাৰ আসাম ডনবস্কো ইউনিভাৰ্চিটিৰ পৰা দুটা টীম আছিলে ছফ্টৱেৰ এডিশ্যনৰ কাৰণে তো আমি গৈছিলোঁ টীম টেৰাভিজন আমি গৈছিলোঁ জয়পুৰলৈকে তো তাতে মিনিষ্ট্ৰি অফ হাউচিং এণ্ড আৰ্বান এফেয়াৰ্ছে দিয়া এটা প্ৰব্লেম ষ্টেটমেণ্টৰ ওপৰত আমি কাম কৰিছিলোঁ এইটো এটা বহুত ডাঙৰ অনুভৱ আছিল মোৰ কাৰণে তাত গৈ ৰাতিয়ে দিনে 36 ঘণ্টা একেৰাহে বহি কোডিং কৰা ধেমালি কথা নহয় মানে সঁচাকৈ ক'ব গ'লে বহুতখিনি শিকিবলৈ পাইছোঁ মই মানে এনেকুৱা অনুভৱ মোক কেতিয়াও হোৱা নাছিল আজি প্ৰথম আৰু দ্বিতীয়তে মই ক'ব খুজিম আমাৰ মানে যিটো মানে চমুকে ক'ব খুজিম যে আমাৰ গোটেই যন্ত্ৰটো কেনেকৈ কাম কৰে বা কি যিহেতু আমি এইটো এটা বহুত কথাটো হ'ল যে কি কিছুমানে ভাবিব পাৰে যে এইটো সুবিধা চৰকাৰৰ ওচৰত অলৰেডি আছে কিন্তু আমি তাত কি কৰিছোঁ যদি আপোনাক সেই বাৰিষা বতৰ খবৰখিনি আপোনাৰ চৰকাৰে যদি ৰাজ্যিক ভিত্তিত দিয়ে সেইটোক আমি আৰু চমু কৰি জিলা ভিত্তিত দিব পৰাকৈ আমি এনেকুৱা বনাইছোঁ কিয় নেকি কৈছোঁ আমি যোনটো যন্ত্ৰ বনাইছোঁ সেইটো যিকোনো আমি আপোনাৰ নিজ ইচ্ছা স্থানবিলাকত লগাব পাৰে ৰাস্তা নলা নৰ্দমা সেনেকুৱা স্থানবোৰ যদি আপুনি লগাই দিয়ে তাৰ এটা আমি সেইটো ভিত্তিত আমি কিছুমান ইনফৰ্মেশ্যন পাম তাৰ ইনফৰ্মেশ্যন এইটো ইভেণ্টটো পতা হৈছিলে মেইনলি আমাৰ টিচাৰ্ছ ডে কাৰণে তো টিচাৰ্ছ ডেৰ অলমষ্ট দুমাহমান আগতেই তেখেতসকলে মানে ইণ্টিমেশ্যন দিছিলে আমাক ইণ্টিমেশ্যন দিয়াৰ পাছত মানে তেতিয়া মই ডাইৰেক্টৰ ছাৰৰ লগত কথা পাতিছিলোঁ ডাইৰেক্টৰ ছাৰে তেতিয়া মানে মোক গ্ৰীণ ছিগনেল দিলে যে তুমি এপ্লাই কৰিব পাৰা বুলি তো তেতিয়া মানে তাৰ কাৰণে মানে চব ডকুমেণ্টছবিলাক ৰেডি কৰিবলগীয়া হৈছিলে কাৰণ মেইনলি ইয়াত মানে নিজে কি কৰিছোঁ সেই বস্তুখিনি হাইলাইট কৰাটো সবচে বেছি ইম্পৰ্টেণ্ট আপোনাৰ মানে পাব্লিকেশ্যন মোৰ মানে IEEE বা IIT এনেকুৱা ধৰণৰ মানে যিবিলাক ৰেপুটেড পাব্লিকেশ্যন সেইবিলাকত মানে অলপ আছিলে আৰু আপোনাৰ পেটেণ্ট প্ৰজেক্ট 5টা প্ৰজেক্ট মই অলৰেডি মানে গ্ৰাণ্ট পাইছোঁ বা তেনেকৈ পেটেণ্টো মানে আছে বা তেনেকুৱা ধৰণৰ বাকী ষ্টুডেণ্টৰ ফিডবেক বা ফেকাল্টি ফিডবেক 360 ডিগ্ৰী ফিডবেক এনেকুৱা ধৰণৰ মানে গোটেই ডকুমেণ্টখিনি মানে একেলগ কৰিবলগীয়া হৈছিলে ফাৰ্ষ্ট এই মানে উইথ এভিডেন্স মানে চাৰ্টিফিকেটটো মানে ছাবমিট কৰিবলগীয়া হৈছে এই গোটেইখিনি যেতিয়া দিলোঁ ছাবমিট কৰিলোঁ ছাবমিট কৰাৰ পাছত মানে তেখেতসকলে প্ৰায় 20-25 দিনমান পাছত